কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশঃ আগবঢ়াই অহা মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ পাঠ আৰু পৰ্যালোচনাৰ 72 নম্বৰ ভাগী অনুষ্ঠানলৈ আমি আপোনাক সেৱা জনাইছোঁ। আমাৰ আজিৰ পাঠ আৰু পৰ্যালোচনা 351 নম্বৰ জোকা ঘোষাৰ পৰা, দুলৰী চন্দৰ নাম মহিমা শীৰ্ষৰ পৰা। ও রাম হেনই তো দুগতি অখর বলর নাহি কে সুখকো কৰিলে অধীন আশুকান ম আশুকান ম প্ৰত্যেকটো ঈশ্বৰে ৰচনা কৰা বস্তুৰেই সময় আছে, সীমা আছে, পৰিসীমা আছে। ভগৱন্ত ঈশ্বৰৰ দুগুটি অক্ষৰযুক্ত তেওঁৰ পৰম পবিত্ৰ পূৰ্ণ ৰূপক প্ৰকাশ কৰা ৰামস্বৰূপ যি পবিত্ৰ নাম, এই নামৰ যি শক্তি বা বল, ইয়াৰ সীমা নাই। ৰাম নামৰ বল অনন্তমুখী। এই ৰামস্বৰূপ ঈশ্বৰৰ পবিত্ৰ নামে ভকতৰ মাজত ইমান ৰহময় ভকতিৰ সঞ্চাৰ কৰে যে ভকতজনে ধৰ্ম অৰ্থ কাম মুখ্য এই চতুৰ্বৰ্গৰ লক্ষ্যৰ পৰাও নিজক উন্নীত কৰি নিষ্কাম নিষ্পৃহ সপ্ৰেম ভক্তিৰ পূৰ্ণ প্ৰকাশ ঘটাই ৰাম নামৰ আনন্দত ৰমন হৈ পৰম ব্ৰহ্মৰ পবিত্ৰতাত যেন অত্যন্তিক সুখৰ আনন্দ অনুভৱ কৰে। সেইবাবেই 351 নম্বৰ জোকা ঘোষাত মাধৱ মহাপুৰুষে আমাক জানিবলৈ দিলে, ৰাম হেনইটো দুগুটি অক্ষৰ বলৰ নাহিকে সীমা, মুকুতি সুখকো কৰিলে অধীন আচুক আন মহিমা। মুকুতিৰ সুখকো অধীন কৰিব পৰা ৰামস্বৰূপ ভগৱন্তৰ দুগুটি অক্ষৰযুক্ত পবিত্ৰ নামৰ কিমান যে মহিমা আছে কৈ সেই কৰিব নোৱাৰি। এ যিটো ৰুদ্ৰদেৱে পৰম লীলায়ে জগতকে সংহৰন্ত
নামৰ নামৰ তেহো হো আবৈছ ও দিনে ৰাতি সুম ৰন্ত এ দিনে ৰাতি সুম ৰন্ত জগতৰ শ্ৰীহৰিৰ পৰম পবিত্ৰ তিনি কৰ্ম সৃষ্টি স্থিতি আৰু লয় ভগৱন্তৰ মুখ্য কৰ্ম। এই তিনি মুখ্য কৰ্মৰ ভিতৰত সংহাৰৰূপী নিৰ্মাণৰ বাবে প্ৰয়োজন হোৱা বিনাশশীল জগতৰ ঈশ্বৰৰ তত্ত্ব যিজনে বাস্তৱায়িত কৰি সমস্ত জগতকেই সংহাৰ কৰি ভগৱন্তৰ অনন্ত শয়নৰূপী ঈশ্বৰৰ উদৰত লীন নিয়াই সেইজন ৰুদ্ৰদেৱ সেইজন পৰম পবিত্ৰ মহাভকত শিৱও ৰামৰূপী ভগৱন্তৰ নিৰ্গুণ নামৰ অধীন যিজনে সমস্তকেই বিনাশ কৰি জগতৰ ঈশ্বৰৰ ঐশ্বৰিক তত্ত্বৰ মাজত নিজকে লীন নিয়াই সেইজনেও ভগৱন্তৰ নামস্বৰূপ পবিত্ৰ নামৰ বশ হৈ দিন ৰাতি চেদ ভেদ নোহোৱাকে কেৱল তেওঁ নামকেই স্মৰণ কৰে। এই পৰম পবিত্ৰ ভগৱন্তৰ ৰাম নামৰ যি মহিমা এই মহিমাক মাধৱ মহাপুৰুষে নাম মহিমা শীৰ্ষৰ দুলৰী চন্দ্ৰৰ 352 নম্বৰ জোকা গোহাত যেন ঘুহি আমাক যেন জনাইছে বুজাইছে আৰু শিকাইছে। যিজন ৰুদ্ৰস্বৰূপ ঈশ্বৰৰ পৰম পবিত্ৰ সত্তাই সমস্ত জগতক সংহাৰ কৰি জগত নিৰ্মাণৰ কাৰণে পুনৰ নতুনত্বৰ সন্ধান দিয়ে সেইজনেও অক্ষয়ব্যয় ভগৱন্তৰ পবিত্ৰ পৰিপূৰ্ণ ৰামস্বৰূপ দিব্য অন্বয়যুক্ত নাম নামৰ অধীন হৈ দিনে ৰাতি সুমৰণ কৰে। সংহাৰস্বৰূপ ঈশ্বৰৰ পবিত্ৰ শক্তি ৰামস্বৰূপ নামতকৈও যেন কিমান গভীৰ এই গভীৰ সংহাৰ শক্তিৰ শক্তি আৰু সামৰ্থ্য যেন ৰুদ্ৰদেৱেও ভগৱন্তৰ নাম নামৰ অধীন হৈহে ৰাম নামৰ শক্তি আৰু সামৰ্থ্যৰ যোগেদিয়ে যেন জগতক সংহাৰ কৰিব খোজে। ভগৱন্তৰ পবিত্ৰ ৰামস্বৰূপ নামৰ যি দিব্য মহিমা এই মহিমাক বিকত কৰি মাধৱ মহাপুৰুষে 352 নম্বৰ জোকা ঘোষাত আমাক জনালে ৰুদ্ৰদেৱে যদিও সংহাৰ কৰে যদিও এই সৃষ্টিক লয় নিয়ায় তথাপিতো ভগৱন্তৰ ৰামস্বৰূপ পবিত্ৰ নামৰ আশ্ৰয় হৈ এই নামৰ বশৱৰ্তী হৈ নামৰ অধীন হৈ নিৰ্গুণ নাম বস্তুক দিনে ৰাতিয়ে তেখেতে সুমৰণ কৰে। হে নাৰদ সনাত কুমাৰ অনন্ত দি কৰি মুকুতি সুখক ঠেলি ৰাম নাম অ সদায় ফুৰে সদায় ফুৰে হোমৰি। ৰুদ্ৰদেৱে সৃষ্টিক সংহাৰ কৰে এই সৃষ্টিক পবিত্ৰ কৰে ভগৱন্ত প্ৰভুৰেই ভকতৰূপী প্ৰতিভু সিদ্ধগণে বহমাৰ মানস পুত্ৰৰ ৰূপ লৈ সিদ্ধগণে ভগৱন্তৰ পৰম পবিত্ৰ ৰাম নাম কীৰ্তন কৰি নিজেও পবিত্ৰ হয় এই সৃষ্টিক তেওঁলোকে ঈশ্বৰমুখী কৰি ভগৱন্তৰ নামৰ পবিত্ৰতা সমস্ততে ব্যাপ্ত কৰি নিজেও শুদ্ধ হয় আৰু এই জগতকো শুদ্ধ কৰে। সেইবাবেই 353 নম্বৰ জোকা ঘোষাত মাধৱ মহাপুৰুষে ভগৱন্তৰ নামৰ মহিমা বিকত কৰি আমাক জনাইছে যে ভগৱন্তৰ
গুণ গীত কীর্তন করে জগত সমস্তকে পবিত্র করে ফুরা দৈবিক গুণ সম্পন্ন গুণের গড়ি দেবর্ষী নারদেও। এই নারদর জ্যেষ্ঠ ভাতৃ সনত কুমার সনাতন আদি সিদ্ধ গণেও অনন্তস্বরূপ ঈশ্বরের পবিত্র নাম বস্তু শুকমুনিস্বরূপ ভাগবত বক্তায়ু ভগবন্তর নামর অধীন হয়ে রামস্বরূপ নামক সদায় সুমরণ করে ধর্ম অর্থ কামমুখ্য চতুর্পজ্ঞকু যেন আঁতরলে ঠেলি দিব খুঁজে। ভগবন্তর ঈশ্বরের নামর যে মহিমা, এই মহিমা রুদ্রদেবে দেবর্ষি নারদে চারি সিদ্ধও হৃদয়ত অনুভব করে নাম কীর্তন করে নিগুণ নামর পবিত্রতার রমন হব খুঁজে। সেইবাবে মাধব মহাপুরুষে নামঘোষার নাম মহিমা শীর্ষর এই ঘোষাত আমাক জানালে ভগবন্তর পবিত্র নামর অধীন ভগবন্ত ভকতবৎসল। এই ভকতবৎসল ভগবানজনে ভকতে তেওঁ নাম স্মরণ করিলে এই নামতেই যেন সন্তুষ্ট হয় তাকো আমাক জানিবলে দি রুদ্রদেব নারদ শুকমুনি সনক সনন্দ সনাতন সনত কুমার আদি সিদ্ধগণেও মুকুটির সুখকু ত্যাগ করে ভগবন্তর নিগুণ নামক কীর্তন করে ভকতির সুখ বা আনন্দকে অনুভব করব খুঁজে। মাধব মহাপুরুষর আমার প্রতিও এয়া যেন ভক্তির এক দিব্য সংস্কার দান যে আমিও ভগবন্তর পবিত্র নাম হৃদয়ের শ্রবণ কীর্তন করে নিগুণ নামর অনন্তমুখী মহিমাক আমি যাতে অনুভব করব পারো। এইটো রামে নামে আপনার গুণে ঈশ্বর কুকরে বয়স এতেকে জানিবা রাম নাম বিনে এ শাস্ত্র নাহি রহস এ শাস্ত্র নাহি রহস। এই রাম নাম নিজের গুণেরই ইমান পরিপূর্ণ যে এই পবিত্র রামস্বরূপ নামে ভগবানকো বশ করে বশ্য করে ভগবানকো নামর অধীন করে। এতেকে তুমি জানিবা রাম নামর বাহিরে শাস্ত্রর যে গুপ্য রহস্য এই রহস্য আর এক নাই। অর্থাৎ রাম জগতর ঈশ্বরের পরিপূর্ণ তত্ত্ব। এই রামর পরিপূর্ণ তত্ত্বই ভগবন্ত পরমাত্মার যে ব্যাপক বিরাট রূপ এই বিরাট রূপর পরা নামরূপী সূক্ষ্ম রূপত প্রতিষ্ঠিত হয়ে আমাক যেন বুঝাব খুঁজিছে, আমাক যেন শিকাব খুঁজিছে যে ভগবন্ত রাম নাম এক বস্তু। যত রাম আছে তাত কাম না থাকে, যত কাম থাকে তাত রাম না থাকে। সেইবাবে ভালুক বান্দর সকলে সমুদ্রত সেতু বান্ধিবার সময়ত শিলবিলাক আনি যেতিয়া সেতু নির্মাণ করেছিল রামচন্দ্রই নিজ হাতেরে প্রদান করা শিল সাগরের জলত ডুব গৈছিল। কিন্তু রামস্বরূপ নাম যেতিয়া তাত খোদিত করে দিয়া হল সেই শিল কিন্তু সেই সমুদ্রের জলত উপঙ্গলে ললে। এই সংসার রূপী সমুদ্রত আমিও মায়া আর মোহর এই পারটোর পরা ভগবন্ত ঈশ্বরের ভক্তিস্বরূপ পবিত্র শুদ্ধ পারটোলে আমি যাত্রা করব লাগিব। এই যাত্রার পথত জীবাত্মা আর পরমাত্মার সংযোগ পথত ভগবন্ত রাম নামেই হল যেন এই সেতু। এই সেতুরূপী রাম নামক আমি হৃদয়ের স্মরণ করি, রাম নামর পবিত্রতা আমি হৃদয়ের অনুভব করি, রামস্বরূপ নামত ভগবন্তর ভক্তি হয়, ভগবন্তর স্বরূপ প্রকাশ হয়, ভগবন্তর সেবা হয়। সেইবাবেই ভগবন্তর পবিত্র এই রাম নাম শ্রবণ কীর্তন আর মননে ভগবন্ত পরমাত্মা পরম পুরুষর আমাক যেন সান্নিধ্য দান করে।
সেয়েহে ভগৱন্তৰ এই নাম নামৰ গুণ কোনেও কৈ শেষ কৰিব নোৱাৰে। মুকুতিৰ সুখকো যি নামে পাছ কৰি থ'ব পাৰে, যি নামে পৰম পবিত্ৰ মহিমাৰ যোগেদি ভগৱানকো এই নামৰ যোগেদি বশ কৰাব পাৰে। ভগৱন্তৰ নামৰ ৰহস্য অতি গুপ্ত ৰহস্য, ভগৱন্তৰ নাম অনাদি আৰু অনন্তমুখী। সমস্ত শাস্ত্ৰই যেন ঘোষণা কৰিছে ৰাম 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 কৃষ্ণ হৰি ৰাম কৃষ্ণ হৰি। শাস্ত্ৰৰ মূল মন্ত্ৰ ভগৱন্তৰ নামৰ তত্বটি নিৰ্বাহ কৰি আছে। সমস্ত জীৱৰ মায়া আৰু মোহৰ বন্ধনৰ পৰা ভগৱন্তৰ পবিত্ৰ নামে মুক্ত কৰিব পাৰে। মায়া আৰু মোহৰ বন্ধন সমস্ত পাপক দূৰ কৰাৰ সামৰ্থ্য ভগৱন্তৰ নামৰ মাজতেই যেন বাস কৰি আছে, সেইবাবেই নাম অনাদি আৰু অনন্তমুখী। নাম ঈশ্বৰৰ পৰিপূৰ্ণৰূপ, ভগৱন্তৰ নামস্বৰূপ নাম পৰম ব্ৰহ্মৰ পূৰ্ণ প্ৰকাশ। ভগৱন্তৰ নাম অক্ষৰ ব্ৰহ্ম, অবিনাশী ব্ৰহ্ম, পৰমাত্মা পৰম পুৰুষৰ পৰম তত্ত্ব। সেইবাবেই ঘোষাজোখাত আমাক জানিবলৈ দিলে যে ইটো ৰাম নামে আপোনাৰ গুণে ঈশ্বৰকো কৰে বৈশ্য, এতেকে জানিবা ৰাম নাম বিনে শাস্ত্ৰৰ নাহি ৰহস্য। ৰামেই হ'ল ভগৱন্তৰ পবিত্ৰতাৰ পৰিপূৰ্ণ ৰূপ। সমস্ত শাস্ত্ৰই কেৱল ৰামৰূপী পৰমাত্মাক যেন উপাসনা কৰিছে। হে সতন্য ঈশ্বৰ আদিত যাহাৰ হিয়াত ভৈলা প্ৰকাশ এ কাল মেঘ প্ৰায় অবিদ্যায়ানহাৰ এ তাহাৰ হুৱে বিনাশ এটাহাৰ হুৱে বিনাশ। চৈতন্য ঈশ্বৰ আদিত্য যাহাৰ হিয়াত ভৈলা প্ৰকাশ, কাল মেঘ পাই অবিদ্যা আন্ধাৰ তাহাৰ হুৱে বিনাশ। 355 নম্বৰ যোগাঘোষাত মাধৱ মহাপুৰুষৰ নামৰ মহিমাৰ যেন পৰিপূৰ্ণ তত্বৰ প্ৰকাশ। ভগৱন্তৰ নাম চৈতন্য বস্তু, ভগৱন্তৰ নামে জড়বিলাকক চৈতন্য কৰি দিয়ে, ভগৱন্তৰ নামে অজ্ঞান আৰু অবিদ্যাৰ গৰাকীসকলক জ্ঞান আৰু বিদ্যা বুদ্ধিৰ পাত্ৰ কৰে। ভগৱন্তৰ পবিত্ৰ নামে অপবিত্ৰবিলাককো পবিত্ৰ কৰি মহাপাপীসকলৰো পাপৰ বাসনাৰ পৰা তেওঁলোকক মুক্ত কৰি অক্ষয়ব্যয় পুণ্য দান কৰে। সেইবাবেই ভগৱন্তৰ নাম হ'ল চৈতন্য বস্তু, চেতনাপ্ৰাপ্ত বস্তু, ঈশ্বৰৰ পূৰ্ণ প্ৰকাশ তত্ত্ব। এই নামত প্ৰকাশ হৈ থকা জগতৰ ঈশ্বৰৰ যি আত্মিক তত্ত্বৰ যি জ্যোতি, এই জ্যোতিয়ে হ'ল আদিত্যৰূপ। আদিত্য মানে হ'ল সূৰ্য, নামৰূপী সূৰ্যৰ আদিত্যৰ প্ৰকাশ আমাৰ হৃদয়ত হ'ব লাগিব। হৃদয় তেতিয়া পোহৰ হ'ব, হৃদয় তেতিয়া উজ্জ্বল হ'ব। হৃদয়ত থকা জড়তা অজ্ঞান আৰু অবিদ্যাবিলাক ভগৱন্তৰ চৈতন্য নামে উদ্দীপক কৰি আমাক চৈতন্য কৰাব। সেইবাবেই ভগৱন্তৰ চৈতন্যতাৰ প্ৰকাশ যদি হ'বলৈ হয় আমি হৃদয়েৰে ভগৱন্তৰ নাম শ্ৰৱণ কীৰ্তন কৰিব লাগিব, তেতিয়া আমি জড়তাৰ পৰা মুক্ত হ'ম। অজ্ঞান আৰু অবিদ্যাৰ পৰা ভগৱন্তৰ কৃপাৰ প্ৰসাদত আমি যেন মুক্ত হ'ব পাৰিম। আৰু সেয়েহে কৈছে চৈতন্য ভগৱন্তৰ নাম, বাকী সকলোবিলাক জড়। সেয়েহে আমাৰ অজ্ঞান আৰু অবিদ্যাৰ সন্দেহৰ যি কালৰূপী মেঘে আমাৰ হৃদয় আকাশখন ঢাকি ৰাখে, এই হৃদয় আকাশৰ অজ্ঞান অবিদ্যাৰ কোলা মেঘবিলাককো আঁতৰ কৰি জড়তাস্বৰূপ আমাৰ অজ্ঞান আৰু অবিদ্যাক আমাৰ হৃদয়ৰ পৰা মুক্ত কৰি জগতৰ ঈশ্বৰৰ চৈতন্য নামে, জগতৰ ঈশ্বৰৰ শুদ্ধতাৰ পৰিপূৰ্ণতা আমাৰ হৃদয়ত প্ৰকাশ ঘটাই আমাৰ হৃদয় মন্দিৰ উজ্জ্বল কৰি পোহৰাই তোলে। ভগৱন্তৰ পবিত্ৰ নামৰ মহিমা মাধৱ মহাপুৰুষে এইদৰে নাম মহিমা শীৰ্ষৰ ঘোষাৰ যোগেদি আমাক বিদিত কৰাইছে। হে কৃপালু বাপ বান্ধৱ আই সমস্ত, মাধৱ মহাপুৰুষৰ নাম ঘোষাৰ ওচৰত আমিও তিনি সাধাৰণ ৰীতি তিন্নৰ পাত।
এই শাস্ত্ৰৰ কথা অতি দুৰ্বোধ্য অতি জটিল, আমিও কেৱল অনুশীলনহে কৰিছোঁ, আমাৰো অনেকখিনি ভুল ভ্ৰান্তি হৈ যাব পাৰে, আমিও নাজানো। গুৰুজনৰ কৃপা, সাধুৰ সং, ভগৱন্তৰ চৰণৰ আশীৰ্বাদ, এই সমস্তবিলাকক আমি হৃদয়ত ধাৰণ কৰি মাধৱ মহাপুৰুষৰ এই জটিল শাস্ত্ৰভাগীৰ আমি পাঠ আৰু পৰ্যালোচনা তাত্ত্বিকভাৱেৰে আমি ক্ৰমশঃ আগবঢ়াই যাবলৈ যত্ন কৰিছোঁ। কেৱল প্ৰয়োজন আপোনালোকৰ চৰণৰ আশীৰ্বাদ। ইয়াকে জনাই আমি মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ দুলৰি চন্দ্ৰৰ 355 নম্বৰ জোকা গোহালৈকে পাঠ আৰু পৰ্যালোচনাৰ 72 নম্বৰ ভাগী পাঠৰ সামৰণিৰ সেৱা ধৰিলোঁ। অ হৰি, অ ৰাম, জয় গুৰু শংকৰ, মাধৱ কৃষ্ণ।